নমস্কাৰ আজি মই যিটো বিষয়ে আলোচনা কৰিব ওলাইছোঁ এইটো বিষয়ৰ ওপৰত মোৰ ছাবস্ক্রাইবাৰ বন্ধু ৰক্তিম জ্যোতি শৰ্মাই কমেণ্ট কৰি তেখেতে জনাইছিল গতিকে তেখেতৰ কমেণ্ট মৰ্মে আজি মই এই বিষয়টো আপোনাৰ সন্মুখত প্ৰস্তুত কৰিবলৈ প্ৰস্তুত হৈছোঁ আপোনাৰ যদি কিবা সংক্ৰমিত ৰোগ সম্পৰ্কে কিবা হচুৱা ৰোগ সম্পৰ্কে কিবা প্ৰশ্ন আছে অনুগ্ৰহ কৰি মোৰ কমেণ্টত গৈ কমেণ্ট কৰিব মই এগৰাকী অনুজীৱবিদ হিচাপে এগৰাকী মাইক্ৰবায়'লজিষ্ট হিচাপে তাৰ মই যথোপযুক্ত উত্তৰ দিবলৈ চেষ্টা কৰিম আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ মই ডক্টৰ মৃদুল মালাকাৰ আজি আমি আলোচনা কৰিম এজমাৰ বিষয়ে এজমা ৰোগ কি ধৰণৰ ৰোগ এই ৰোগবিধ কেনেকৈ আমি সংক্ৰমিত হ'ব পাৰোঁ এই ৰোগবিধৰ লক্ষণসমূহ কি কি এই ৰোগবিধ নহ'বলৈ আমি কি কি কবা হোৱা এই ৰোগীসমূহে কি কি সাৱধানতা অৱলম্বন কৰিব লাগে এই সকলো বিষয়সমূহ আজি এই ভিডিঅ'টোত আৰম্ভ কৰিম এজমা এটা এনেকুৱা কণ্ডিশ্যন এনেকুৱা এবিধ ৰোগ যিগৰাকী ব্যক্তিয়ে এই ৰোগত আক্ৰান্ত হয় তেখেতৰ উশাহ নলীসমূহ অৰ্থাৎ লাঙৰ পৰা যিবোৰ আমি আমাৰ যিবোৰ নলী আছে সেই নলীসমূহ সংক্ৰমণ হয় নলীসমূহ সৰু হয় নলীসমূহ ফুলি উঠে নলীসমূহত কিছুমান বিজল প্ৰডিউচ হয় যাৰ ফলত ব্যক্তিগৰাকী উশাহ নিশাহ লওঁতে কষ্ট অনুভৱ কৰে আৰু ই সাধাৰণতে স্বাভাৱিকো হ'ব পাৰে আৰু আপোনাৰ গম্ভীৰো হ'ব পাৰে স্বাভাৱিকৰ পৰা গম্ভীৰ হ'ব পাৰে অৰ্থাৎ গম্ভীৰ ব্যক্তি এগৰাকীৰ ক্ষেত্ৰত যদি চিকিৎসা গ্ৰহণ কৰা নহয় তেতিয়াহ'লে এগৰাকী ব্যক্তি এজমাৰ ফলত মৃত্যু পৰ্যন্ত হ'ব পাৰে গতিকে এজমা ৰোগীসকলে কিছুমান সাৱধানতা লোৱাটো খুবেই প্ৰয়োজন এই ৰোগৰ লক্ষণসমূহ কি কি বুলি কোৱাৰ লগে লগে এই ৰোগসমূহ লক্ষণ প্ৰথম কথা হ'ল উশাহ লোৱাত কষ্ট অনুভৱ কৰিব বুকৰ বিষ হ'ব পাৰে কাহ শুকান হ'ব পাৰে বা প্ৰডাক্টিভ হ'ব পাৰে অৰ্থাৎ খেকাৰো ওলাব পাৰে কাহৰ লগত উশাহ লওঁতে শব্দ হ'ব পাৰে উশাহ চুটি হ'ব উশাহ ঘন হ'ব বুকু ধপধপনি হ'ব পাৰে গলৰ খুৰখুৰণি হ'ব পাৰে আপোনাৰ বুকুত চাপ অনুভৱ কৰিব বুকুত প্ৰেছাৰ অনুভৱ কৰিব ব্যক্তিগৰাকী এংজাইটি আহিব পাৰে ব্যক্তিগৰাকী মানে চিন্তা এংজাইটি মানে চাইক'লজিকেল মানসিক সমস্যা আহিব পাৰে শোৱাত অসুবিধা হ'ব পাৰে টোপনি নোহোৱা হ'ব ৰাতিপুৱা খুব সোনকালে সাৰি পাব এনেকুৱা ধৰণৰ লক্ষণসমূহ দেখা দিয়ে কিন্তু ব্যক্তিভেদে লক্ষণসমূহ অলপ ভিন্ন হ'ব পাৰে কিন্তু উশাহ লোৱাত ব্যক্তিগৰাকী কষ্ট পোৱাটো কমন মানে কমন লক্ষণ মানুহভেদে ইয়াৰ কাৰণ কি কাৰণে এগৰাকী ব্যক্তি এজমাত আক্ৰান্ত হয় মানুহভেদে এই কাৰণসমূহ বেলেগ বেলেগ হ'ব পাৰে বিভিন্ন ধৰণৰ এলাৰ্জেণ্ট ধূলি মাকতি বিভিন্ন ধৰণৰ ফাংজাই মল্ড বা বিভিন্ন জীৱ জন্তুৰ পঁইতাচৰা হওক বা বিভিন্ন জন্তুৰ পাৰ্টিকুলসমূহৰ সংস্পৰ্শত আহিলে বা দ্বাৰা তেখেতে ল'লে ইনহেল কৰিলে এগৰাকী ব্যক্তি এজমা হ'ব পাৰে শ্বাস প্ৰশ্বাসৰ সংক্ৰমণ হ'লে ইনফেকশ্যন হ'লে শ্বাস প্ৰশ্বাসত বা যেনে কমন কল্ড বা প্ৰদূষিত বায়ু বা আপোনাৰ ঠাণ্ডা বতাহ আপোনাৰ বিভিন্ন ধৰণৰ ঔষধ যেনে বিটা ব্লকাৰ এছপ্ৰিন নন ষ্টাৰ্ট এণ্টি ইনফ্লামেটৰী ড্ৰাগ আপোনাৰ ইউপ'ফ্ৰিন বা আপোনাৰ নেপ্ৰক্সেন ছডিয়াম এই ধৰণৰ ঔষধসমূহৰ ছাইড এফেক্টৰ ফলত হ'ব পাৰে তাৰপিছত বহুত চাপত থকা বহুত ইম'শ্যনত থকা ব্যক্তিয়ে সংক্ৰমিত হ'ব পাৰে বিভিন্ন খাদ্যত যিবোৰ আমাৰ ধৰক প্ৰিজাৰ্ভেটিভ এড কৰা হয় বা ছালফাইট এড কৰা হয় সেইসমূহৰ কাৰণে হ'ব পাৰে বিয়াৰ মদ যিবোৰ আমাৰ মাদক দ্ৰব্য আছে বিভিন্ন ধৰণৰ ৰোগৰ মানে ফলতো এজমা হ'ব পাৰে যেনে ধৰক গেষ্ট্ৰ'এচিফেগাল ৰিফ্লেক্স ডিজিজ বুলি যিটো ডিজিজ আছে সেই ডিজিজটোত কি হয় আপোনাৰ ষ্ট'মাকৰ এচিড গললৈ আহে আৰু যাৰ ফলত এগৰাকী ব্যক্তি এজমাত আক্ৰান্ত হ'ব পাৰে এইসমূহ কাৰণত ব্যক্তিভেদে যদিও বেলেগ বেলেগ এইসমূহ কাৰণ ব্যক্তি এগৰাকীৰ এজমাত আক্ৰান্ত হ'ব পাৰে এইসমূহ কাৰণত যিকোনো এটা কাৰণত এজনকে ব্যক্তি এজমাত আক্ৰান্ত হ'ব পাৰে এতিয়া কোনসকল ব্যক্তিৰ আক্ৰান্ত হোৱাৰ শংকা বেছি হাই ৰিস্ক ব্যক্তি কোনসকল যিসকল ব্যক্তি ধৰক বংশত যদি কাৰোবাৰ এজমেটিক প্ৰব্লেম আছে সেই ঘৰত কোনোবা এজন ব্যক্তিৰ এজমেটিক প্ৰব্লেম আছে বেছি ওজন থকা ব্যক্তি যিসকল ব্যক্তিয়ে স্মোক কৰে ডাইৰেক্টে হওক বা ইনডাইৰেক্টে হওক অৰ্থাৎ আপুনি যদি স্মোক নকৰেও আপোনাৰ ওচৰত কোনোবাই ধোঁৱা স্মোক কৰি আছে চিগাৰেট হুপি আছে সেই ধোঁৱাটো আপোনাৰ ইনডাইৰেক্ট স্মোক হয় গতিকে সেইটো সেনেকুৱা হ'লে হ'ব পাৰে প্ৰদূষিত বায়ু বিভিন্ন ফেক্টৰীত কাম কৰা ব্যক্তিসকল যিবোৰ বিভিন্ন কেমিকেলৰ দ্বাৰা এক্সপ'জ হ'ব লগা হয় সেই সেনেকুৱা ব্যক্তিসকল বা ধৰক এট'পিক ডাৰ্মাটাইটিছ বা হেই ফিভাৰ এনেকুৱা ধৰণৰ ৰোগী ব্যক্তিসকলো মানে আক্ৰান্ত হোৱাৰ শংকা থাকে এই সকলো গ্ৰুপৰ ব্যক্তিসকল হাই ৰিস্ক গ্ৰুপ বুলি কোৱা হয় মানে এজমাৰ ক্ষেত্ৰত এতিয়া এজমা নহ'বলৈ বা এজমা আক্ৰান্ত ব্যক্তিগৰাকী কি কি কৰা উচিত প্ৰথম কথা আপুনি যদি আপুনি আপোনাৰ এনেকুৱা ধৰণৰ লক্ষণ আছে আপুনি চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰিবই লাগিব নিউমনিয়া বা আপোনাৰ ইনফ্লুৱেঞ্জাৰ ভেকচিন লোৱাটো প্ৰয়োজনীয়
আপোনাৰ এজমা কি কাৰণে হৈছে মই যিহেতু কাৰণ এজমা হ'ব পাৰে বুলি ক'লো সেই ধৰক আপুনি প্ৰদূষিত বায়ু হেবনৰ ফলতে হয় গতিকে সেনে কথাইলে নাযাব বহুত বেছি ঠাণ্ডা লগাৰ ফলত যদি ঠাণ্ডা গলে আপোনাৰ হয় তেতিয়া আপুনি ঠাণ্ডা কেনেকৈ বান্ধি ৰাখিবৰ কাৰণে আপুনি গৰম কাপোৰ পিন্ধক বা গৰম ঠাইত থাকক বা গৰম খাদ্য খাওক সেনেকুৱা ধৰণৰ কৰক আপুনি আপোনাৰ কি কাৰণে কি কি ফেক্টৰৰ কাৰণে আপোনাৰ কি কি কাৰকৰ কাৰণে এজমা হয় সেইটো আপুনি নিজে বাছি উলিয়াব লাগিব তাৰপিছত সেই বাছি উলিয়াই তাৰ ওপৰত সেইধৰণে আপুনি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব কাহ আপোনাৰ চুটি হৈছে যদি বা কাহ হৈ আছে যদি উশাহ চুটি হৈ আছে যদি তাৰ পৰ্যবেক্ষণ কৰিব লাগিব আপোনাৰ যিসকল ডক্টৰ চিকিৎসকৰ পৰামৰ্শমতে ইনহেলাৰ ব্যৱহাৰ কৰিব পাৰে যি উশাহ যদি হেৰি কৰাৰ কাৰণে ইনহেলাৰ ব্যৱহাৰ কৰিব পাৰে আপোনাৰ এজমেটিক একশ্যন প্লেন আপোনাৰ চিকিৎসকৰ পৰামৰ্শমতে এজমেটিক একশ্যন প্লেন আপোনাৰ বনাই পিনে সেইমতে আপুনি কাৰ্য ব্যৱস্থা গ্ৰহণ কৰিব লাগিব তাৰপিছত আপোনাৰ যদি যিসমূহ ঔষধে আপোনাৰ ছাইড এফেক্টৰ ফলত এজমা হ'ব পাৰে বুলি মই ইতিমধ্যে কৈছোঁ সেইসমূহ ঔষধ আপুনি ঔষধ গ্ৰহণ কৰোঁতে আপুনি সাৱধান হোৱা উচিত চিকিৎসকৰ পৰামৰ্শ নোহোৱাকৈ সেইকাৰণে কোনো ধৰণৰ ঔষধে গ্ৰহণ কৰাটো উচিত নহয় এইখিনি যদি আপুনি পালন কৰিব পাৰে নিশ্চয় আপুনি এজমা বা অস্থমা ৰোগৰ পৰা সুৰক্ষিত হৈ থাকিব পাৰিব বুলি মই আশা কৰিছোঁ ধন্যবাদ নমস্কাৰ